নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আকৌ লৈছো আপোনালোকৰ মাজলৈ নতুন এটি ভিডিঅ' দেই এইফালে আমাৰ মিষ্টাৰ হেল্ল' এভৰিৱান বুলি কোৱা ঐ গাড়ী ধৰা দেই যায় কিমান বদমাছ তাৰপিছত পাচলি আহিছিলো আজি বহুত দিনৰ মূৰত মিঠা পান এখন খাইছো ইমান ভাল লাগিছে তাৰপিছত সেই লগৰ এজনী গামোচা লগাব দিছিলোঁ গামোচাখন দেখুৱাম বাৰু তাৰপিছত এয়া সূতা আনিব আহিছিলোঁ দেখিছিলে ৰঙা আৰু 6খনমান আছেগৈ আৰু বাকী আছে মানে গামোচা আৰু হেৰি কৰিবলৈ আৰু তাৰপিছত আমাৰ এইফালে যে একদম দুলীয়াজানৰ ফালে দবা পিটা বৰষুণ চব এইফালে গৰু গা ধুৱাবলৈ চাগে পানী দৰকাৰাই নাই পথাৰত পানী মানে হ'লেই আৰু যোৱা ৰাতি বৰষুণ এতিয়া ৰাতিপুৱা মানে গোটেই এতিয়া 12টামান বাজিব হ'ল বৰষুণ দিয়ে আছে তেতিয়াহ'লে য'ত গামোচা লগাবলৈ দিছিলোঁ তাত মানে লগ পাম বন্তি লগৰ গামোচাখনো কেনেকুৱা বাৰু দেখুৱাম বাৰু তেনেহ'লে ভিডিঅ'টো আগলৈ চাই থাকক স্কিপ নকৰাকৈ দেই আমাৰ ফালে বিহু বিহু লাগিলে গাত এইফালে চাওক আমাৰ এইফালে কি কয় শিপিনী গাত বিহু বিহু লাগিলে দেই চাওক জালৰ ওপৰত জাল দিছে বাকুৰ ওপৰত মাকো দেখিছিলি এইফালে ঠাণ্ডা লাগিব বুলি দেখিছে বেলেংকেট চেলেংকেট দি থৈছে বৈছা এইয়া চক ফুল চক এইফালে দেখুৱাই দিয়া আকৌ লুকাই থাকিলে ফুলখিনি অলপ আগত আহিব লাগিছে ধুনীয়া লাগিছে গোটা লোৱা লগতে বিস্কুটো আছে চাহ খাবলৈ পাঁচচালি আৰু বিস্কুট দেই একে বন্তি জা জ্বলি হয় এয়া মঞ্জু অন্য ভিডিঅ'ত দেখিছে মঞ্জু তাইও সেই মুগাৰ গামোচা লগাই থৈছে এয়া দেখিছে ফুল এনেকৈ বাচিছে দেখিছে আমাৰ এইফালে এনেকৈ ফুল বাচে দেই তলৰ ফালে ফুল পা উঠে ওপৰ ফালে মানে ওলোটা হয় আৰু এয়া চব ফুলৰ বহীখন এয়া এনেকৈ লৈ লৈছে এই প্ৰথম পা ফুল বাচি আছে তাই এইখিনি হৈছে ফুলৰ কাঠি যিহে নেকি ফুলপাহ লুটিয়াই দিলে সেই একেধৰণে উঠিব তাৰপিছত বৰ এয়া চব গুড মৰ্ণিং এভৰিৱান আজি আকৌ দ্বিতীয়টো দিন ভিডিঅ'ৰ সেইদিনা আৰু সিমানকণে ভিডিঅ' কৰিব পাৰিলোঁ তাৰপিছত দুইটিয়ে এই বেংকৰ কামত অকণমান ওলাই আহিছিলোঁ ওলাই আহিয়ে মানুহজনে বোলে বিশালত চেণ্ডেল এযোৰহে লৈ বিশালতহে লয় আহি সেই দুইটিয়ে আহি বিশালত সোমালোঁ এয়া দেখিছে বিহুৰ কাৰণে নতুন বস্তু আহিছে নমাই আছে পোনপ্ৰথমে সোমাই চাওক এই টিকলি ফ্ৰক টি চাৰ্ট স্পৰ্টিং কিমান যে ধুনীয়া লাগিছে বিহুৰ বাবে বজাৰ একদম ৰেডি হৈ আছে দেই গ্ৰাহক যোৱাহে কথা সোমাই দেখিলোঁ আমাৰ মতিদা কোনফালে গ'ল জানো দেখিয়ে নাপালোঁ মই অকৰালৈকে এয়া ৰখি আছোঁ মোবাইল লৈ দেখিছে তাৰপিছত ওচৰৰে আমাৰ ঘৰৰ ওচৰৰ দিয়া অন্য ভিডিঅ' দেখিছে দিয়াহঁতৰ ভাইটিটোক আজিলৈকে একোটি দিয়া নাই তাকে মই এয়া চোলা এটা চালোঁ পচন্দ বল নহ'ল ডাঠ হ'ল আৰু বেলেগ এযোৰ লৈ ল'লোঁ তাৰপিছত চশমা একেখনকে পিন্ধি আমনি লাগিছে বেলেগ এখন চাওঁ বুলি ভাবিছোঁ এইখিনি দেখোন গোটেইখিনি জেন্টছৰহে চশমা চব নহ'ব তাৰপিছত মন পচন্দো নহ'ল তাৰপিছত ভাবিলোঁ বেক চাইডে যাওঁ ইটো চাইডেও আছে তাৰপিছত এইফালে আহিলোঁ এয়া চাফাই অভিযান চলি আছে বহুতেই ভাল কথা তাৰপাছত এইফালেও চাওক এই ভগৱান মানে বিহুত পূজাত পিন্ধা চশমাহে আৰু দেই তাৰপাছত এয়া এনেকৈ চাই ফুৰিছোঁ নাই ক'ত গ'ল আহি দেখি পালোঁ এই আমাৰ মহাশয় এই হাৱাই চেণ্ডেল ইয়াত চাই আছে মোক দেখুৱাইছে এইযোৰ কেনেকুৱা লাগিছে কিন্তু দামটো চাই কি কৰে আকৌ থৈ দিয়ে মানে কম দামতে বিচাৰে আমাৰ মানুহজনে দেই বহুত ভাল তাৰপিছত এয়া খুচুং খাচাং কিবাকিবি লৈ ওপৰলৈ উঠি আহিলোঁ দেখিলে চশমা এযোৰ লৈহে এৰিলে তাৰপিছত এয়া সৰু সুৰা কিবাকিবি ল'লোঁ তাৰপিছত ওপৰলৈ ছেকেণ্ড ফ্ল'ৰলৈ আহিলোঁ ড্ৰাই ফ্ৰুটছ বোলো লওঁ তাৰপিছত চাবোন চাৰ্ফ লওঁ যিয়ে নেকি পৰ্দা বিচনা চাদৰ ঘৰ দুৱাৰ চফা কৰিব লাগে বিহু আহি আছে হয় নাই কওকচোন সেয়েহে এনেকৈ ওপৰলৈ উঠি আহিলোঁ এইবিলাক দেখিছে চাৰ্ফ এইবিলাক ড্ৰাই ফ্ৰুটছ সোঁহাতে বাওঁহাতে এইবিলাক চাবোন চেম্পু কি লাগে বিশাল সেইকাৰণে বিশালখন এইকাৰণেই ভাল আৰু দেই আমাৰ গৃহিণীৰ কাৰণে বেছি ভাল আৰু তাৰপিছত চাবোন বিচাৰি নাই পোৱা তাৰপিছত এইফালে কলগেট দেখি পাইছোঁ যেনিবা তাৰপৰা চাবোন সৌখিনি চুকলৈ আছে ঘূৰি পেহানি ইফালে যাব লাগিব আৰু দেই এইবিলাক দেখিছে বস্তু চিজিল লগাই আছে বিহুৰ বাবে তাৰপিছত এয়া আহি পালোঁ অলৰেডি চাবোন চিজিল লগাই আছে মানে তাৰপৰা চাবোন মানে চিলেক্ট কৰাৰ ভিতৰত ৰেক্সনা চাবোনটো মোৰ বহুতেই ভাল লাগে সেই ৰেক্সনা চাবোন 4 পিচ লৈ ল'লোঁ এইফালে চাওক মালিকো চাই দেই চোৱা অকণমান বোলো তাৰপিছত এই লৈ মেলি চাৰ্ফ ল'লোঁ চাবোন ল'লোঁ গা ধোৱা চাবোন কাপোৰ ধোৱা চাবোন গোটেইখিনি লৈ মেলি এয়া দুইটিয়ে ওলাই আহিলোঁ তাৰপিছত মালিকৰ চক কিখন কৰি আছে কি চিন্তা কৰিছা ল'ম বুলি
জোকাইছোঁ অলপ কি নেকি পইচা আকৌ দাম কোৱা দেখি থৈ দিলেও বিশেষ বৰ বেছি একো তেনেকৈ ল'বলগীয়া নাছিলে বিশালত সেইকেইটাই লৈ ল'লে আৰু চেণ্ডেল চশমা চাবোন চাৰ্ফ মই লৈ ল'লোঁ তাৰপিছত এয়া মানুহজনে কাউণ্টাৰত থিয় হৈ বিল চিল এনেকৈ আৰু দিলে আৰু দি মেলি দুইটাই ওলাই আহিলোঁ ইয়াত দেখিছে বেগ নল'লে মানুহজনে বেগ বোলে ঘৰত ঢেৰ আছে তাৰপাছত এপিচ চাবোন পেলাই থৈ গৈছিলে বাপেকে কি ক'ম আৰু এনেকৈ মেটখনত ল'লে আৰু মেটখন দেখিছে ন 99 ল'লে বাই বাই বিশাল তেনেহ'লে তাৰপিছত এয়া বস্তু গোটেইখিনি থৈ ল'লোঁ দেখিছে মোক থ'বলৈ নিদিলে গাড়ী দৰ্জা মানে বন্ধ হৈ কৰি দিলে উপায় নাই আৰু একদম মানে কিনো লাগি থাকিম সেয়া এনেকৈ এখন হাতত মোবাইল এখন হাতত বস্তু লৈ বহিলোঁ তাৰপিছত খঙতে দিলোঁ বেক চাইডে যা বাপেকে এয়া দেখিছে চাবোন থৈয়ে আহিছিলে বিশাল মাৰ্কেটৰ পৰা ওলাই আহিলোঁ ওলাই আহি এয়া দেখিছে শিপিং বজাৰ ৰখি আছোঁ বোলে মালিক নাই মানে কি ঢেকীয়া আনিব পঠিয়াইছোঁ বহুত দিনৰ পৰা ঢেকীয়া আৰু কণ বিলাহী খাবলৈ মন গৈ আছে আনিব পঠিয়াইছোঁ আৰু বতৰটো বহুতেই বেয়া কৰিছে বৰষুণ আহিব নেকি ভয়ে লাগে দেই এনেকুৱা বতৰ কৰিলে চাওকচোন কুমুঠা দেখিছে বিহুৰ বতৰ পূৰা গৰমা গৰমি হৈ আছে দেই তাৰপাছত এইফালে চাওক 100 টকীয়া হাফ পেণ্ট দুলীয়াজানৰ পৰা আহি খাই বৈ উঠি মেলি আজৰি হৈ আৰু তাৰপিছত দীপিকাই মই কি কৰিলোঁ ভাদৈ পাচলি গাঁৱলীয়া বেংকলৈ আহিলোঁ যিহে নেকি আমাৰ আত্মসহায়ক গোটৰ কাম এটি আছিল বেংকৰ কাম কৰি দুইজনীয়ে পোনে আহি পালোঁ ভাদৈ পাচলি হোটেলত এয়া অৰ্ডাৰ দিলোঁ ভাইটিটোৱে ভিডিঅ' কৰি থকা দেখি একদম হাঁহিছে দেখো তাৰপিছত আমি দুজনীয়ে অৰ্ডাৰ দিলোঁ চিঙৰা গৰম গৰম চিঙৰা আৰু এয়া গাখীৰ চাহ একাপ চিঙৰাটোৰ ওপৰত ধুনীয়াকৈ ৰসগোল্লা জোল দি ল'লোঁ এয়া দেখিছে প্লেটখনত জোল তাৰপিছত এনেকৈ এটুকুৰা ভাঙি চিঙি খালোঁ আৰু দেই তাৰপিছত ভিডিঅ'টো আজি ইমানেই চাই যদি ভাল পালে প্লিজ কমেণ্ট এটি কৰিব তাৰপিছত আকৌ এটি নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই বাই